নমস্কাৰ বন্ধুসকল জব আপডেট ইন আছাম নামৰ ইউটিউব চেনেলটো আপোনালোকৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ এই চেনেলটো দৈনিক নতুন নতুন চাকৰি আৰু লেটেষ্ট নিউজ আপডেট দিয়া হয় অসম পুলিচৰ আপকাৰ বিভাগৰ দুশ তিনিটা পদ মুকলি কৰা হৈছে এচিষ্টেণ্ট ইনস্পেক্টৰ অফ এক্সাইজ চৌৰাল্লিছটা পদ মুকলি কৰিছে ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন হায়াৰ ছেকেণ্ডেৰী পাছ বিচৰা হৈছে আৰু একো বিচৰা হোৱা নাই এক্সাইজ কনষ্টেবল পদ মুকলি কৰিছে ইয়াত এশ ঊনষাঠিটা পদ মুকলি কৰিছে আৰু ইয়াত ইডুকেশ্যন কোৱালিফিকেশ্যন মেট্ৰিক পাছ বিচৰা হৈছে বয়স ওঠৰ বছৰ বয়সৰ পৰা আঠত্ৰিছ বছৰ বয়সলৈকে লোৱা হৈছে আৰু এছ চি এছ টিৰ পাঁচ বছৰ বঢ়াই দিয়া হৈছে আৰু অ' বি চি এম অ' বি চিৰ তিনি বছৰ বঢ়াই দিয়া হৈছে ইয়াত এপ্লিকেশ্যন ফিজ এটকাও লোৱা হোৱা নাই আপোনালোকৰ ফিজিকেল এফিচিয়েঞ্চি টেষ্ট হ'ব ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট হ'ব আৰু ৰিটাৰ্ণ টেষ্ট হ'ব ইয়াত আপোনালোকে অনলাইনৰ দ্বাৰা এপ্লাই কৰিব পাৰিব ষোল্ল জুনৰ পৰা অনলাইন ষ্টাৰ্ট হ'ব আৰু লাষ্ট ডেট ছয় জুলাইলৈকে দিয়া হৈছে ডব্লিউ ডাব্লিউ ডাব্লিউ ডট এছ এল পি আৰ বি আছাম ডট ইন এই ৱেবচাইটটোত গৈ আপোনালোকে এই আবকাৰী বিভাগৰ পদসমূহ অনলাইন এপ্লাই কৰিব পাৰিব মোৰ এই তলৰ ড্ৰেছক্ৰিপশ্যনত এপ্লাই লিংকটো দি দিয়া হ'ব আপোনালোকে ক্লিক কৰি ডাইৰেক্ট অনলাইন কৰিব পাৰিব যদি আপোনালোকে এনেধৰণৰ আৰু নতুন নতুন চাকৰি আৰু লেটেষ্ট নিউজ জানিবলৈ বিচাৰে তেনেহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেলাইকণটো দবাই দিব ইয়াৰ উপৰিও লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব ধন্যবাদ